মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ক্লাছ 12ৰ ইংলিছ সিলেবাছৰ ফ্লেমিংগো পুথিৰ পৰা ইণ্ডিগো নামৰ পাঠটো আৰম্ভ কৰিম। সম্পূৰ্ণ পাঠটো আলোচনা কৰাৰ লগতে উল্লেখ থকা ঘটনাসমূহ সহজ ভাষাত অসমীয়াত বুজাই দিম। এই পাঠত আমি জানিম কিদৰে মহাত্মা গান্ধীয়ে চম্পাৰণত ব্ৰিটিছৰ অত্যাচাৰৰ বিৰুদ্ধে এক সফল সংগ্ৰাম গঢ়ি তুলিছিল। ইয়াত তেওঁ কৃষকসকলৰ অধিকাৰ ৰক্ষা কৰাৰ বাবে কিদৰে সাহসিকতাৰে আগবাঢ়িছিল তাৰ এক প্ৰেৰণাদায়ক কাহিনী উল্লেখ আছে। এতিয়া আমি লেখকৰ বিষয়ে জানো আহা। এই পাঠটোৰ লেখকৰ নাম লুই ফিচাৰ। তেওঁ 1894 চনত আমেৰিকাৰ ফিলাডেলফিয়াত জন্মগ্ৰহণ কৰে আৰু 1970 চনত তেখেতৰ মৃত্যু হয়। তেওঁ 1918 পৰা 1920 চনলৈকে ব্ৰিটিছ সেনাত স্বেচ্ছাসেৱক হিচাপে কৰ্মৰত আছিল। পিছত তেওঁ এজন সফল সাংবাদিক হিচাপে কৰ্মজীৱন আৰম্ভ কৰে আৰু দ্য নিউয়ৰ্ক টাইমছ, দ্য ছেটাৰডে ৰিভিউ লগতে ইউৰোপ আৰু এছিয়াৰ বহুতো আলোচনী আৰু সংবাদপত্ৰত লিখনি প্ৰকাশ কৰে। তেওঁ প্ৰিন্সটন বিশ্ববিদ্যালয়ৰ অধ্যাপকো আছিল। এই পাঠটো তেওঁৰ দ্য লাইফ অৱ মহাত্মা গান্ধী নামৰ কিতাপৰ পৰা লোৱা হৈছে। এই কিতাপখন টাইমছ এডুকেশ্যনেল ছাপ্লিমেণ্টৰ দ্বাৰা মহাত্মা গান্ধীৰ ওপৰত লিখা আটাইতকৈ উৎকৃষ্ট কিতাপ হিচাপে অভিহিত কৰা হৈছে। ইয়াতে কিছুমান এক্সপ্ৰেছন আছে, তোমালোকে এইবোৰ পাঠৰ মাজে মাজে পাবাই, কিন্তু এতিয়া যদি তোমালোকে নোট কৰি ল'ব বিচাৰিছা তেতিয়াহ'লে বহীত নোট কৰি ল'ব পাৰা, কাৰণ পাছত বুজোতে সহায় হ'ব। আহা আমি এতিয়া পাঠটোৰ মূল অংশলৈ আগবঢ়াম। ইয়াতে লিখিছে, When I first visited Gandhi in 1942 at his ashram in Sevagram in central India, he said, I will tell you how it happened that I decided to urge the departure of the British. It was in 1917. অৰ্থাৎ 1942 চনত মই প্ৰথমবাৰ মহাত্মা গান্ধীৰ সৈতে মধ্য ভাৰতৰ সেৱাগ্ৰাম আশ্ৰমত দেখা কৰোঁতে তেওঁ মোক কৈছিল, মই কিদৰে ব্ৰিটিছসকলক দেশৰ পৰা আঁতৰি যাবলৈ বাধ্য কৰাৰ সিদ্ধান্ত লৈছিলোঁ, সেই কাহিনী মই তোমাক ক'ম। এই ঘটনাটো আছিল 1917 চনত। অৰ্থাৎ আমি যি এই সৰু পেৰেগ্ৰাফটো পাইছোঁ, এই পেৰেগ্ৰাফটোত লেখকে কেনেকৈ মহাত্মা গান্ধীক প্ৰথম লগ পাইছিলে আৰু লগ পাওঁতে মহাত্মা গান্ধীয়ে তেখেতক কি কৈছিলে তাৰ কথা কৈছে। He had gone to the December 1916 annual convention of the Indian National Congress Party in Lucknow. There were 2,301 delegates and many visitors. গান্ধীজীয়ে লেখকক কৈছিল যে তেখেত 1916 চনৰ ডিচেম্বৰত লক্ষ্ণৌত অনুষ্ঠিত হোৱা ভাৰতৰ জাতীয় কংগ্ৰেছ দলৰ বাৰ্ষিক অধিৱেশনত অংশ ল'বলৈ গৈছিল। সেই সভাত প্ৰায় 2,300 এগৰাকী প্ৰতিনিধি আৰু বহুতো অতিথি উপস্থিত আছিল। During the proceedings, Gandhi recounted, a peasant came up to me looking like any other peasant in India, poor and emaciated, and said, I am Rajkumar Shukla. I am from Champaran and I want you to come to my district. গান্ধীয়ে কৈছিল যে সভা চলি থকাৰ সময়তে এজন কৃষক মোৰ ওচৰলৈ আহিল। তেওঁ দেখিবলৈ অন্য সাধাৰণ ভাৰতীয় কৃষকৰ দৰেই দুখীয়া আৰু দুৰ্বল যেন লাগিছিল। তেওঁ ক'লে, মই ৰাজকুমাৰ শুক্লা, চম্পাৰণৰ পৰা আহিছোঁ। মই আপোনাক অনুৰোধ কৰোঁ আপুনি আমাৰ জিলাখনলৈ আহক। Gandhi had never heard of the place. It was in the foothills of the towering Himalayas near the kingdom of Nepal. গান্ধীজীয়ে কেতিয়াও চম্পাৰণ নামটো শুনা নাছিল। এই ঠাইখন আছিল উচ্চ হিমালয় পৰ্বতৰ পাদদেশত, নেপাল ৰাজ্যৰ একেবাৰে ওচৰত। Under an ancient arrangement, the Champaran peasants were sharecroppers. এক পুৰণি ব্যৱস্থাৰ অধীনত চম্পাৰণৰ কৃষকসকল শ্বেয়াৰক্ৰপাৰ বা আধিয়াৰ আছিল। ইয়াতে এটা বিশেষ শব্দ তোমালোকে পাইছা, শ্বেয়াৰক্ৰপাৰ। এই শব্দটো বাৰে বাৰে আমি পৰৱৰ্তী সময়ত পাম। ইয়াৰ অৰ্থ হৈছে আধিয়াৰ কৃষক। আধিয়াৰ কৃষক মানে যিসকলে অন্যৰ মাটি আধিলৈ লৈ পেলাই খেতি কৰে, সেইসকলক আমি আধিয়াৰ কৃষক বা শ্বেয়াৰক্ৰপাৰ বুলি ক'ম। ৰাজকুমাৰ শুক্লা ৱাজ ওৱান অফ দেম। ৰাজকুমাৰ শুক্লাও সেই আধিয়াৰ কৃষকসকলৰ ভিতৰতেই এজন আছিল। হি ৱাজ ইলিটাৰেট বাট ৰিজলিউট। তেওঁ অশিক্ষিত আছিল, কিন্তু তেওঁৰ সংকল্প দৃঢ় আছিল। He had come to the Congress session to complain about the injustice of the landlord system in Bihar, and somebody had probably said, speak to Gandhi. তেওঁ বিহাৰত জমিদাৰী প্ৰথাৰ অত্যাচাৰৰ বিৰুদ্ধে অভিযোগ কৰিবলৈ কংগ্ৰেছৰ সভালৈ আহিছিল, যিখন সভাৰ কথা কৈছিলে যে য'ত মহাত্মা গান্ধীও অংশগ্ৰহণ কৰিবলৈ গৈছিলে। ৰাজকুমাৰ শুক্লাও সেই একেখন সভাতে জমিদাৰী প্ৰথাৰ যি অত্যাচাৰ চলিছে বিহাৰত তাৰ বিষয়ে অৱগত কৰিবৰ কাৰণে আহিছিল। তাতে কোনোবাই সম্ভৱতঃ তেখেতক কৈছিল যে গান্ধীজী বুলি এজন ব্যক্তি আছে, সেই গান্ধীজী নামৰ ব্যক্তিজনৰ সৈতে কথা পাতা। গান্ধী told Shukla he had an appointment in Kanpur and was also committed to go to other parts of India. গান্ধীয়ে শুক্লাক ক'লে
যে তেখেতৰ কানপুৰ চহৰত এটা কাম আছে আৰু ভাৰতৰ আন কিছু ঠাইলৈ যোৱাৰ কথা আছে। শুক্লা accompanied him everywhere. গান্ধীজী যি ঠাইলৈ গ'ল তাৰ পাছত সেই একেখিনি ঠাইলৈকে পিছে আমাৰ ৰাজকুমাৰ শুক্লাও এৰি দিয়া নাই, মানে তেখেতক অনুসৰণ কৰি গৈ আছে, মানে সেই মানুহজনক লৈ যাবই তেখেতে। মানুহজন কৈছিলে নহয় শুক্লা ৱাজ এ ৰিজলিউট পাৰ্চন, দৃঢ় প্ৰতিজ্ঞ মানুহ, মানে যি কৰিম বুলি কৰেই। তেখেতক নিম বুলি আহিছে যেতিয়া এজন মানুহে কিবা এটা কৰি দিব পাৰিব বুলি যিহেতু কোনোবাই ক'লে তেখেতক, চ' সেই মানুহজনক লৈ যাবৰ কাৰণে তেখেতে একদম মনে প্ৰাণে চেষ্টা কৰিছে, মানে যলৈকে গৈছে তলৈকে তেখেতে কি কৰিছে, তেখেতৰ পিছে অনুসৰণ কৰি গৈ আছে। দেন গান্ধী ৰিটাৰ্ণ টু হিজ আশ্ৰম নিয়েৰ আহমেদাবাদ। শুক্লা ফলোড হিম টু দ্য আশ্ৰম। গান্ধী শেষত আহমেদাবাদৰ ওচৰত থকা নিজৰ আশ্ৰমলৈ উভতি গ'ল আৰু শুক্লাই তেওঁক অনুসৰণ কৰি তাত পালেগে। ফৰ উইকছ হি নেভাৰ লেফ্ট গান্ধীজ ছাইড। সপ্তাহৰ পাছত সপ্তাহ ধৰি শুক্লাই গান্ধীজীৰ লগ এৰা নাছিল। ফিক্স এ ডেট হি বেগড। তেখেতে মহাত্মা গান্ধীক একেবাৰে অনুৰোধ কৰি কৈছে যে আপুনি এটা তাৰিখ ঠিক কৰি দিয়ক, কেতিয়া যাব মোৰ লগত। ইমপ্ৰেছড বাই দ্য শ্বেয়াৰক্ৰপাৰ্ছ টেনাচিটি এণ্ড ষ্টৰী, গান্ধী ছেইড, I have to be in Calcutta on such and such a date. Come and meet me and take me from there. তেওঁৰ দৃঢ়তা আৰু কাহিনীত প্ৰভাৱিত হৈ গান্ধীজীয়ে ক'লে, তেতিয়া মহাত্মা গান্ধীজীয়ে ৰাজকুমাৰ শুক্লাক এটা বিশেষ তাৰিখৰ কথা ক'লে যে সেই তাৰিখত তেখেতে কলকাতালৈ যাব। তেতিয়া কলকাতালৈ তেখেতক আহিবলৈ ক'লে আৰু কলকাতাৰ পৰা তেখেতক চম্পাৰণলৈ লৈ যোৱাৰ কথা ক'লে। মান্থছ পাছড, মাহৰ পাছত মাহ পাৰ হৈ গ'ল। Shukla was sitting on his haunches at the appointment spot in Calcutta when Gandhi arrived. He waited till Gandhi was free. নিৰ্ধাৰিত দিনা গান্ধীজী যেতিয়া কলিকতা পালেগৈ, শুক্লা তাত উপস্থিত হৈ ওচৰতে বহি থাকিল। তেওঁ গান্ধীজী আজৰি নোহোৱালৈকে অপেক্ষা কৰিলে। ইয়াতে হানচেছ বুলি শব্দটো ব্যৱহাৰ কৰিছে। আমাৰ বয়োজ্যেষ্ঠ মানুহবোৰকে যে কেতিয়াবা অপেক্ষা কৰিবলৈ হ'লে এই তলতে বহি থাকে যে ভৰিকেইটা তেনেকৈ ধৰি পেলাই, বহি থকাৰ ধৰণটোক হানচেছ বুলি কোৱা হয়। Then the two of them boarded a train for the city of Patna in Bihar. তাৰপিছত দুয়োজনে বিহাৰৰ পাটনা চহৰৰ বাবে ৰেলগাড়ীত উঠিল। There Shukla led him to the house of a lawyer named Rajendra Prasad, who later became president of the Congress Party and of India. যেতিয়া তেওঁলোক গৈ পেলাই বিহাৰৰ পাটনাত নামিলেগে, তাৰ পৰা ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধীক কাৰ ঘৰলৈ লৈ গৈছিলে? ৰাজেন্দ্ৰ প্ৰসাদৰ নামটো তোমালোকে জানাই, ভাৰতৰ প্ৰথমজন ৰাষ্ট্ৰপতি আছিল। কিন্তু তেতিয়ালৈকে মহাত্মা গান্ধীয়ে তেখেতক চিনি পোৱা নাছিল যেতিয়া চম্পাৰণলৈ ৰাজকুমাৰ শুক্লাই লৈ গৈছিল। কুমাৰ শুক্লাই মহাত্মা গান্ধীক ৰাজেন্দ্ৰ প্ৰসাদৰ ঘৰলৈ লৈ গৈছিল, কাৰণ ৰাজেন্দ্ৰ প্ৰসাদ সেইটো সময়ত এজন উকিল হিচাপে কাম কৰি আছিল, মানে অধিবক্তা বুলি আমি কওঁ। এতিয়া আমাক আৰু এটা কথা কৈছে যে ৰাজেন্দ্ৰ প্ৰসাদ পৰৱৰ্তী সময়ত কংগ্ৰেছ পাৰ্টিৰ প্ৰেচিডেণ্ট হয়, মানে সভাপতি হয়, আৰু পৰৱৰ্তী সময়ত ভাৰতৰ ৰাষ্ট্ৰপতি হয়। ৰাজেন্দ্ৰ প্ৰসাদ ৱাজ আউট অফ টাউন, but the servants knew Shukla as a poor yeoman who pestered their master to help the Indigo sharecroppers. ৰাজেন্দ্ৰ প্ৰসাদ তেতিয়া চহৰত নাছিল, কিন্তু ঘৰখনত কাম কৰা মানুহবোৰে শুক্লাক চিনি পাইছিল এজন গৰীব কৃষক বুলি, যিয়ে বাৰে আহি তেওঁলোকৰ মালিকক নীল খেতিৰ খেতিয়কসকলৰ অত্যাচাৰৰ কথা কৈ সহায় বিচাৰিছিল। ইয়াতে দুটা শব্দ আছে, ইয়মেন মানে হৈছে খেতিয়ক আৰু পেষ্টাৰ্ড মানে হৈছে আমনি দি থকা শব্দটোৰ অৰ্থ পেষ্টাৰ্ড বুলি ইয়াতে ব্যৱহাৰ কৰিছে। So they let him stay on the grounds with his companion Gandhi, whom they took to be another peasant. সেয়ে তেওঁলোকে শুক্লাক ঘৰখনৰ চৌহদত থাকিবলৈ দিলে। তেওঁৰ লগত থকা গান্ধীজীকো তেওঁলোকে আন এজন কৃষকেই বুলি ভাবি লৈছিল। But Gandhi was not permitted to draw water from the well, lest some drop from his bucket pollute the entire source. How did they know that he was not an untouchable? কিন্তু গান্ধীক তাত কুঁৱাৰ পৰা পানী তুলিবলৈ দিয়া হোৱা নাছিল, কাৰণ ঘৰত কাম কৰা মানুহবোৰে তেওঁক জনা নাছিলে যে তেখেত এজন অস্পৃশ্য নহয়। সেয়েহে তেওঁলোকে ভাবিছিলে যে তেখেতে যদি কেনেবাকৈ কুঁৱাৰ পৰা পানী তোলে, তেখেতৰ বাল্টিৰ পৰা যদি এটোপালো পানী কুঁৱাত পৰে, তেতিয়াহ'লে গোটেই কুঁৱাটোৰ পানীখিনি অপবিত্ৰ হ'ব বুলি ভাবিছিল। ইয়াতে তোমালোকে এটা বিশেষ শব্দ পাইছা, আনটাচেবিলিটি। ইয়াৰ ওপৰত প্ৰশ্ন আহিব পাৰে কিন্তু। চ' আনটাচেবিলিটি অৰ্থাৎ অস্পৃশ্যতা ভাৰতত প্ৰচলিত এক অন্যায় আৰু অমানৱীয় সামাজিক প্ৰথা আছিল, য'ত কিছু নিৰ্দিষ্ট জাতিৰ মানুহ, বিশেষকৈ দলিতসকলক অপবিত্ৰ বুলি গণ্য কৰা হৈছিল আৰু সমাজৰ পৰা পৃথক কৰি ৰখা হৈছিল। তেওঁলোকক মন্দিৰলৈ প্ৰৱেশ কৰিবলৈ, অন্য মানুহে ব্যৱহাৰ কৰা কুঁৱাৰ পানী তুলিবলৈ আৰু উচ্চ জাতিৰ মানুহৰ লগত স্পৰ্শ কৰিবলৈ নিষেধ কৰা হৈছিল। তোমালোকে বি আৰ আম্বেদকাৰৰ বিষয়ে হয়তো শুনিছা।
ডক্টৰ B.R. আম্বেদকাৰে যিয়ে নিজেও এই অন্যায়ৰ সন্মুখীন হৈছিল এই প্ৰথাৰ অৱসান ঘটাবলৈ আজীৱন সংগ্ৰাম চলাইছিল আৰু কোটি কোটি পীড়িত লোকৰ কণ্ঠস্বৰ হৈ উঠিছিল মহাত্মা গান্ধীয়ে এই প্ৰথাৰ দৃঢ়ভাৱে বিৰোধিতা কৰি কৈছিল যে অস্পৃশ্যতা মানৱতাৰ আৰু ঈশ্বৰৰ বিৰুদ্ধে এটা অপৰাধ ভাৰতৰ জাতি ব্যৱস্থাই মানুহক জন্মৰ ভিত্তিত বিভিন্ন সামাজিক গোটত বিভক্ত কৰে এই ব্যৱস্থাই বৈষম্য অন্যায় আৰু নিপীড়নৰ সৃষ্টি কৰিছিল অস্পৃশ্যতা এই জাতি ব্যৱস্থাৰ এক প্ৰত্যক্ষ ফল আছিল অন্যায়ভাৱে সৰ্বনিম্ন বুলি ধৰি লৈ কিছু জাতিৰ লোকক যাক দলিত বা চিডল কাষ্ট বুলি কোৱা হয় তেওঁলোককে অস্পৃশ্য বুলি বিবেচনা কৰা হৈছিল ডক্টৰ B.R. আম্বেদকাৰে জাতি প্ৰথাৰ তীব্ৰ সমালোচনা কৰি কৈছিল কাষ্ট ইজ নট জাষ্ট এ ডিভিজন অফ লেবাৰ ইট ইজ এ ডিভিজন অফ লেবাৰাৰ্ছ অৰ্থাৎ এই প্ৰথাই কামবোৰৰ নহয় মানুহবোৰৰ বিভাজন কৰি তেওঁলোকৰ মাজত ভেদাভেদ সৃষ্টি কৰে যদিও ভাৰতীয় সংবিধানে অস্পৃশ্যতা নিষিদ্ধ কৰিছে তথাপি ইয়াৰ প্ৰভাৱ আজিকালিও কিছুমান ঠাইত দেখা যায় সেয়ে আমাৰ সকলোৰে কৰ্তব্য যে জাতিভিত্তিক বৈষম্যৰ বিৰুদ্ধে একেলগে থিয় দিব লাগিব Gandhi decided to go first to Muzaffarpur which was en route to Champaran to obtain more complete information about condition than Shukla was capable of imparting Champaranলৈ যোৱাৰ আগতে গান্ধীজীয়ে প্ৰথমে মুজাফৰপুৰলৈ যাবলৈ সিদ্ধান্ত কৰিছিল কাৰণ মুজাফৰপুৰ সম্পূৰ্ণলৈ যাওঁতে আধা বাটতে পোৱা এটা ঠাই আছিল ইয়াৰ উপৰিও তেখেতে তালৈ গৈ পেলাই শুক্লাইক যিমানখিনি তথ্য সংগ্ৰহ কৰিছে তাতকৈ অধিক তথ্য সংগ্ৰহ কৰিব বিচাৰিছিল আৰু গোটেই বিষয়বস্তুটো ভালদৰে বুজি ল'ব বিচাৰিছিল He accordingly sent a telegram to Professor J.B. Kripalani of the Art College in Muzaffarpur whom he had seen at Taggart Santiniketan School গান্ধীজীয়ে তালৈ যোৱাৰ আগতে মুজাফৰপুৰৰ আৰ্টছ কলেজৰ এজন প্ৰফেসৰ J.B. Kripalaniলৈ এখন টেলিগ্ৰাম পঠিয়াই দিছিল কাৰণ তেখেতক মহাত্মা গান্ধীয়ে আগতেই ৰবীন্দ্ৰনাথ ঠাকুৰৰ শান্তি নিকেতনত লগ পাইছিল The train arrived at midnight 15 April 1917 ট্ৰেইনখন 1917 চনৰ 15 এপ্ৰিলৰ নিশা 12 বজাত মুজাফৰপুৰ ষ্টেচনত উপস্থিত হৈছিল Kripalani was waiting at the station with a large body of students Kripalani আমাৰ যিজন প্ৰফেসৰৰ কথা কৈছিলে তেখেতে বহুতো ছাত্ৰ-ছাত্ৰী লৈ ষ্টেচনত গান্ধীজীৰ কাৰণে বাট চাই আছিল Gandhi stayed there for 2 days in the home of Professor Malkani, a teacher in a government school. গান্ধীজীয়ে তাত দুদিন প্ৰফেসৰ মালকানিৰ ঘৰত আছিল যি এজন চৰকাৰী বিদ্যালয়ৰ শিক্ষক আছিল It was an extraordinary thing in those days, Gandhi commented, for a government professor to harbor a man like me. গান্ধীজীয়ে তাৰ পাছত মন্তব্য কৰিছিল তেতিয়াৰ দিনত এটা চৰকাৰী শিক্ষকৰ বাবে মোৰ দৰে এজন ব্যক্তিক নিজৰ ঘৰত আশ্ৰয় দিয়াটো এক আচৰিত ঘটনা আছিল In smaller localities, the Indians were afraid to show sympathy for advocates of home rule. কাৰণ সৰু সৰু ঠাইৰ লোকসকলে স্বৰাজ আৰু দেশৰ অধিকাৰৰ কাৰণে দাবী কৰা লোকক সমৰ্থন কৰাটো দেখুৱাবলৈ ভয় খাইছিল কাৰণ ব্ৰিটিছ চৰকাৰে তেওঁলোকক এনে কৰিলে শাস্তি দিব পাৰে ভাৰতীয় স্বাধীনতা আন্দোলনৰ সময়ছোৱাত হোম ৰুল মুভমেণ্ট এটা গুৰুত্বপূৰ্ণ সংগ্ৰাম আছিল যাৰ মূল উদ্দেশ্য আছিল ভাৰতক ব্ৰিটিছ শাসনৰ অধীনত থাকোতেও স্বশাসন অৰ্থাৎ সেল্ফ গভৰ্নমেণ্ট দিয়া এই আন্দোলনটোৰ অনুপ্ৰেৰণা আছিল আইৰিছ হোম ৰুল মুভমেণ্ট বাল গংগাধৰ তিলক আৰু এনি বেচেণ্টে মিলি 1916 চনত এই আন্দোলন আৰম্ভ কৰিছিল এই আন্দোলনৰ মূল ভাৱনা আছিল ভাৰতীয়সকলে নিজৰ আইন নিজে বনাব আৰু নিজৰ দেশ নিজেই চলাব লাগিব বাল গংগাধৰ তিলকৰ এটা বিখ্যাত শ্লোগান আছিল সেই সময়ত অতি জনপ্ৰিয় হৈ পৰিছিল এই শ্লোগানটো আছিল স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এণ্ড আই শ্বেল হেভ ইট অৰ্থাৎ স্বৰাজ মোৰ জন্মসিদ্ধ অধিকাৰ আৰু মই এই অধিকাৰ লৈয়ে এৰিম এই শ্লোগানে মানুহৰ মাজত জাতীয় চেতনাৰ জুই জ্বলাই তুলিবলৈ সক্ষম হৈছিল The news of Gandhi's advent and of the nature of his mission spread quickly through Muzaffarpur and to Champaran. গান্ধীজী মুজাফৰপুৰলৈ অহাৰ কথা আৰু তেওঁৰ যাত্ৰাৰ উদ্দেশ্য কি এই খবৰবোৰ মুজাফৰপুৰ আৰু চম্পাৰণত তৎক্ষণাত বিয়পি পৰিল Sharecroppers from Champaran began arriving on foot and by conveyance to see their champion. চম্পাৰণৰ আধিয়াৰ কৃষকসকল খবৰ পোৱাৰ লগে লগে কিবা বাহনত বা খোজকাঢ়ি হ'লেও তেওঁলোকৰ ৰক্ষক অৰ্থাৎ ত্ৰাণকৰ্তা বুলি যিজন গান্ধীজীক চবেই গম পাইছে সো তেখেতক চাবলৈ আহিল মুজাফৰপুৰ lawyers called on Gandhi to brief him. They frequently represented peasants groups in court. They told him about their cases and reported the size of their fees.
মুজাফৰপুৰৰ বহু উকিলে গান্ধীৰ সৈতে দেখা কৰি তেওঁৰ সহায়ৰ বাবে তথ্য দিছিল। এইসকল উকিলে আগতে বহু কৃষকৰ কেইবাটাও গোচৰত সহায় কৰিছিল। তেওঁলোকে গান্ধীক সেই গোচৰবোৰৰ বিষয়ে কৈছিল। মানুহৰ বাবে প্ৰতিটো গোচৰ তেওঁলোকে যেতিয়া কোৰ্টত গৈ উত্থাপন কৰে তাৰ বাবে কিমান তেওঁলোকে মাচুল লৈছিল, মানে কিমানকৈ তেওঁলোকক ফিজ দিবলগীয়া হৈছিলে। যেনেকৈ আমি জানো কোৰ্টত আমি যদি উকিল ধৰিবলগীয়া হয় আমি প্ৰতিটো উকিলকে পইচা দিব লাগে নাই, মাচুল দিব লাগে। চ' এই যিবোৰ এডভকেট আছিলে, উকিল আছে, তেওঁলোকো গান্ধীজীক কৈছিলে যে আমি এই মানুহখিনিৰ কিছুমান কেছ বা গোচৰ কোৰ্টত আমি লৈ যাওঁ আৰু তাৰ বাবে আমি ইমান মাচুল লওঁ। গান্ধী চাইডেড দ্য লয়াৰ্ছ ফৰ কালেক্টিং বিগ ফিজ ফ্ৰম দ্য শ্বেয়াৰক্ৰপাৰ্ছ। গান্ধীজীয়ে সেই উকিলসকলক খেতিয়কৰ পৰা বেছি ফিজ লোৱাৰ বাবে, মাচুল লোৱাৰ বাবে ধমক দিছিল। হি ছেইড, I have come to the conclusion that we should stop going to law courts. Taking such cases to the courts does little good. তেখেতে তেতিয়া কৈছিল, মই এতিয়া সিদ্ধান্তলৈ আহিছোঁ যে এইসকল কৃষকৰ সমস্যাবোৰ আদালতলৈ নি একো লাভ নাই। কাৰণ আদালতত এনেকুৱা মানুহৰ যিবোৰ কেছ আছে সেই কেছ বা গোচৰবোৰৰ ৰায়দান মানুহৰ পক্ষত, সাধাৰণ মানুহৰ পক্ষত কেতিয়াও নহয়। আৰু উকিলো যদি ইমান বেছিকৈ মাচুল লয় তেতিয়াহ'লে সাধাৰণ মানুহৰ একো লাভ নহয়। দ্য ৰিয়েল ৰিলিফ ফৰ ডেম ইজ টু বি ফ্ৰী ফ্ৰম ফিয়াৰ। তেওঁলোকৰ বাবে সঁচা উপশম হ'ল ভয়ৰ পৰা মুক্ত হোৱাটো। Most of the arable land in Champaran district was divided into large estates owned by Englishmen and worked by Indian tenants. চম্পাৰণ জিলাৰ অধিকাংশ উৰ্বৰ মাটি ইংৰাজ জমিদাৰসকলৰ ডাঙৰ জমিদাৰী খণ্ডত বিভক্ত আছিল। এই মাটিবোৰ ভাৰতীয় কৃষকে খেতি কৰিছিল, কিন্তু মালিক আছিল ইংৰাজসকল। দ্য চিফ কমাৰ্চিয়েল ক্ৰপ ৱাজ ইণ্ডিগো। তেওঁলোকৰ মূল বাণিজ্যিক শস্য আছিল নীল, অৰ্থাৎ ইণ্ডিগো। দ্য লেণ্ডলৰ্ডছ কম্পেল অল টেনেণ্টছ টু প্লাণ্ট 3/20 or 15% of their holding with indigo and surrender the entire indigo harvest as well. অৰ্থাৎ ইংৰাজ জমিদাৰসকলে সকলো আধিয়াৰ কৃষকক বাধ্য কৰিছিল যে তেওঁলোকে যিমান মাটি খেতি কৰিবৰ কাৰণে লৈছে জমিদাৰসকলৰ পৰা, সেই গোটেই মাটিখিনিক 20টা অংশত ভাগ কৰি পেলাই তাৰে 3টা অংশত নীল খেতি কৰিবই লাগিব। অৰ্থাৎ 15% মাটিত নীল খেতি কৰিব লাগিব। আৰু সেই 15%ত কৰা খেতিৰ যি উৎপাদন, সেই সকলো উৎপাদন ইংৰাজ যিসকল জমিদাৰ আছিলে সেই জমিদাৰসকলক ৰেণ্ট হিচাপে দিব লাগিব। ইয়াক যদি আমি সাধাৰণ উদাহৰণ লৈ পেলাই চাওঁ, কোনোবাই যদি দোকান এখন কোনো এজন ব্যক্তিৰ পৰা ধাৰত বা লিজত লৈ দোকান দি থাকে, তেতিয়াহ'লে প্ৰত্যেক মাহে সেই মানুহজনক আমি ৰেণ্ট দিব লাগে নাই? ঠিক তেনেদৰে আগতে আমাৰ যিসকল শ্বেয়াৰ ক্ৰপাৰ্ছ আছিলে তেওঁলোকৰ পৰা খেতি কৰিবৰ কাৰণে মাটিবোৰ আধিত লৈছিলে, আৰু আধিত মাটি ল'লে সদায় তাৰে কিবা এটা অংশ মাটিৰ মালিকক দিবই লাগিব। আৰু সেই মাটিৰ মালিকে আছিলে জমিদাৰসকল, তেওঁলোকক কি কৰিবলগীয়া হৈছিলে? দিবলগীয়া হৈছিলে। দিছ ৱাজ ডান বাই লং টাৰ্ম কণ্ট্ৰেক্ট। এই ব্যৱস্থাটো বহু বছৰীয়া চুক্তিৰ জৰিয়তে চলি আছিল। প্ৰেজেণ্টলি দ্য লেণ্ডলৰ্ডছ লাৰ্ণ ডেট জাৰ্মানী হেড ডেভেলপ চিন্থেটিক ইণ্ডিগো। এটা সময়ত ইংৰাজ জমিদাৰসকলে গম পাই গৈছিল যে জাৰ্মানীয়ে এতিয়া চিন্থেটিক ইণ্ডিগো বনাব পৰা নতুন প্ৰযুক্তিৰ বিকাশ কৰিছে। They thereupon obtained agreements from the sharecroppers to pay them compensation for being released from the 15% agreement. এই খবৰ পাই জমিদাৰসকলে চম্পাৰণৰ যিসকল আধিয়াৰ কৃষক আছিলে সেই আধিয়াৰ কৃষকসকলৰ সৈতে এটা নতুন চুক্তি কৰিলে। তেওঁলোকে আগৰ 15% নীল খেতিৰ বাধ্যকতা বাতিল কৰি তাৰ বিপৰীতে কৃষকৰ পৰা ক্ষতিপূৰণ ল'বলৈ ধৰিলে। এইটো এই কাৰণেই কৰিবলগীয়া হৈছে কাৰণ তেওঁলোকে এতিয়া ইয়াত খেতি কৰা নীলবোৰ নি পেলাই তাত আকৌ বিক্ৰী কৰিব নোৱাৰিব। সেইকাৰণে জমিদাৰসকলে বুদ্ধি পাঙিছে যে তেওঁলোকে এতিয়া নীল খেতি কৰিবই লাগিব বুলি বাধ্যবাধকতাটো উঠাই পেলাই তাৰ পৰিৱৰ্তে তেওঁলোকে কম্পেনচেশ্যন লৈছে, ক্ষতিপূৰণ লৈছে, মানে টকা দিব লাগিব তেওঁলোকক। এতিয়া আগতে খেতিৰ পৰিমাণ দি দিলেই হৈ যায়, এতিয়া কি কৰিব লাগিব? টকা দিব লাগিব। এইখিনিতে আমি এটা কথা জানিব লাগিব যে আগতে যি বাধ্যবাধকতা আছিলে সেইটো উঠাই দিয়াৰ বাবতো পইচা লৈছে। ইয়াৰ অৰ্থ এইটো নহয় যে এবাৰ কম্পেনচেশ্যন ক্ষতিপূৰণ লৈ ল'লে কাৰণে তাৰ পৰৱৰ্তী সময়ত আৰু তেওঁলোকে যি মন যায় তাকে খেতি কৰিব, তাৰ পৰা আকৌ তেওঁলোকে কিবা অংশ নল'ব। এতিয়া কেৱল মাত্ৰ এটা কথাই হৈছে যে নীল খেতিহে কৰিব নালাগে, আৰু বাকী যি মন যায় তাকে খেতি কৰিব পাৰিব, তাৰ বিনিময়তো তেওঁলোকে ৰেণ্ট দিব লাগিব। ইয়াৰ উপৰিও এই নিয়মটো যে আগৰ নিয়মটো বাধ্যকতাটো উঠাই দিলে তাৰ বাবতো এতিয়া কি কৈছে? জমিদাৰসকলে তেওঁলোকৰ পৰা পইচা লৈ আছে। দ্য শ্বেয়াৰক্ৰপিং এৰেঞ্জমেণ্ট ৱাজ ইৰ্কছম টু দ্য পেজেণ্টছ এণ্ড মেনি চাইন উইলিংলি। এই আধিপথা কৃষকসকলৰ বাবে অতি কষ্টকৰ আছিল, সেয়ে বহু কৃষকে আনন্দৰে এই চুক্তিত চহী কৰিছিল। দ'জ হু ৰেজিষ্টেড এংগেজ লয়াৰ্ছ, দ্য লেণ্ডলৰ্ড হায়াৰ্ড ঠাগছ বা। কিন্তু যিসকলে বিৰোধিতা কৰিছিল তেওঁলোকে উকিল নিযুক্তি কৰিলে। জমিদাৰসকলে তেতিয়া তেওঁলোকৰ পক্ষত গুণ্ডা বাহিনী নিযুক্তি কৰিছিল। অৰ্থাৎ কোনোবাই যদি চাইন কৰিবলৈ অমান্তি হৈছিলে, বাধা দিছিলে
আৰু লয়াৰ উকিল চুকিল যদি তেওঁলোকে ধৰিছিলে তেতিয়া আকৌ সেইখিনিক মাৰপিট কৰিবৰ কাৰণে যিবোৰ জমিদাৰ আছিলে সেই জমিদাৰসকলে কিছুমান গুণ্ডা বাহিনী লগাইছিলে আমাৰ সাধাৰণ কৃষকসকলক অত্যাচাৰ কৰিবলৈ আৰু ভয় খুৱাবৰ কাৰণে Meanwhile, the information about synthetic indigo reached the illiterate peasants who had signed and they wanted their money back. একেটা সময়তে লাহে লাহে কি হৈছে যিসকল অশিক্ষিত কৃষক আছিলে তেওঁলোকে এই খবৰটো গম পাই গ'ল যে ব্ৰিটিছ জমিদাৰসকলে আগৰ যিটো পূৰ্বৰ প্ৰথা আছিলে সেইটো উঠাই লোৱাৰ আঁৰৰ মূল ৰহস্যটো কি আছে আৰু তেওঁলোকে যি ক্ষতিপূৰণ দিছিলে সেয়া ঘূৰাই লাগে বুলি দাবী কৰিবলৈ আৰম্ভ কৰিলে At this point, Gandhi arrived in Champaran. এই সময়তে গান্ধীজী চম্পাৰণত উপস্থিত হ'ল He began by trying to get the fact. তেওঁৰ প্ৰথম কাম আছিল সত্য তথ্য সংগ্ৰহ কৰা First, he visited the secretary of the British Landlord Association. সৰ্বপ্ৰথমে তেওঁ গৈছিল ব্ৰিটিছ জমিদাৰ সংঘৰ সচিবৰ ওচৰলৈ অৰ্থাৎ ভাৰতবৰ্ষত যিসকল ব্ৰিটিছ জমিদাৰ আছিল সেই জমিদাৰসকলৰ এটা সংগঠন আছিলে সেই সংগঠনটোৰ যিজন সেক্ৰেটাৰী মানে যিজন সম্পাদক আছিল তেখেতক লগ কৰিবলৈ গৈছিল The secretary told him that they could give no information to an outsider. তেওঁলোকে তেতিয়া মহাত্মা গান্ধীক কৈছিল এজন বাহিৰৰ মানুহক তেওঁলোকে কোনো তথ্য দিব নোৱাৰে কথাকাৰ কোৱাৰ কাৰণ আছিল যে মহাত্মা গান্ধী সম্পূৰ্ণৰ নাছিল বিহাৰৰ নাছিল তেখেত অন্য এখন ৰাজ্যৰ পৰা আহিছিল সেয়ে তেখেতক কোনো তথ্য তেওঁলোকে দিয়াৰ ইচ্ছা প্ৰকাশ নকৰিলে Then Gandhi answered that he was no outsider. তেতিয়া গান্ধীয়ে উত্তৰ দিলে যে মই কোনো বহিৰাগত নহয় Next, Gandhi called on the British official commissioner of the Tirhut division in which the Champaran district lay. তাৰ পাছত ইয়াৰ পৰাটো একো নাপালে তেতিয়া গান্ধীজীয়ে কি কৰিলে তিৰহুত খণ্ডৰ যিজন ব্ৰিটিছ আঞ্চলিক কৰ্তৃপক্ষ আছিল তেখেতক দেখা কৰিবলৈ গ'ল কাৰণ চম্পাৰণ নামৰ যিখন ডিষ্ট্ৰিক্ট আছিলে এই খণ্ডৰ ভিতৰতে পৰিছিল The commissioner, Gandhi reports, proceeded to bully me and advised me forthwhile to leave Tirhut. গান্ধীয়ে তেওঁৰ অভিজ্ঞতা বৰ্ণনা কৰি কৈছিল এই কথাষাৰ কোনে কৈছিল লেখকে কৈছে মানে কাৰণ লেখকে লিখি থকা নাই জানো কাহিনীটো তেতিয়া তেখেতে কৈছিলে কমিশনাৰজনে মোক ধমক দিবলৈ ধৰিলে আৰু হুটপুছ নকৰাকৈ টিৰহুট এৰিবলৈ উপদেশ দিলে গান্ধী did not leave গান্ধীজীয়ে টিৰহুট এৰা নাছিল instead he proceeded to Motihari the capital of Champaran তাৰ বিপৰীতে তেখেতে কি কৰিছিল তেওঁ আগবাঢ়ি চম্পাৰণৰ ৰাজধানী মতিহাৰীলৈ গ'ল several lawyers accompanied him অৰ্থাৎ কেইবাজনো উকিলে তেখেতৰ সংগ দিছিল at the railway station A vast multitude greeted Gandhi. Motihari rail stationot হাজাৰ মানুহে গান্ধীজীক আদৰিবলৈ ৰৈ আছিল He went to a house and using it as headquarters continued his investigations. তেওঁ এখন ঘৰত থকা আৰম্ভ কৰিলে আৰু সেই ঠাইকে তেওঁ নিজৰ হেডকোৱাৰ্টাৰ বা মুখ্য কাৰ্যালয় হিচাপে ব্যৱহাৰ কৰি তদন্ত চলাই থাকিল A report came in that a peasant had been maltreated in a nearby village. এদিন এটা খবৰ আহিল যে ওচৰৰ এখন গাঁৱত এজন কৃষকৰ ওপৰত অত্যাচাৰ কৰা হৈছে Gandhi decided to go and see. The next morning he started out on the back of an elephant. গান্ধীয়ে সিদ্ধান্ত ল'লে যে তেওঁ নিজেই গৈ সেই পৰিস্থিতিটো পৰীক্ষা কৰিব এই মৰ্মে পিছদিনাখন তেখেতে ৰাতিপুৱাই হাতীৰ পিঠিত উঠি ৰাওনা হ'ল He had not proceeded far when the police superintendent's messenger overtook him and ordered him to return to town in his carriage. তেওঁ অলপহে আগবাঢ়িছিল তেতিয়াই পুলিচ সুপ্ৰিণ্টেণ্ডেণ্টৰ এজন দূতৰ আগমন হ'ল তেখেতে গান্ধীজীক ৰখালে আৰু ৰখাই পেলাই ক'লে যে গান্ধীজী চহৰলৈ পুনৰ উভতি যাব লাগিব গান্ধী কমপ্লাইড অৰ্থাৎ গান্ধীজীয়ে সন্মতি দিলে যে তেখেতে সেই যিজন মেছেঞ্জাৰ আছিলে মেছেঞ্জাৰজনৰ লগত চহৰলৈ উভতি যাব The messenger drove Gandhi home where he served him with an official notice to quit Champaran immediately. তেওঁ গাড়ীত গান্ধীজীক ঘৰলৈ উভতাই নিলে তাত গান্ধীজীক এখন চৰকাৰী নটিচ দিয়া হ'ল চম্পাৰণ তৎক্ষণাত এৰি যাব লাগে Gandhi signed a receipt for the notice and wrote on it that he would disobey the order. গান্ধীজীয়ে নটিচখন চাই পেলাই তাতে লিখি দিলে সাইন কৰি পেলাই যে মই এই যিটো আদেশ এই আদেশটো মানিব নোৱাৰিম এটো মই অমান্য কৰিছো In consequence, Gandhi received a summon to appear in court the next day. ফলস্বৰূপে কি হ'ল তেওঁ পিছদিনা আদালতত হাজিৰ হ'বলৈ এখন সমন দিয়া হ'ল All night Gandhi remained awake. সেই ৰাতিটো গান্ধীজীয়ে একেবাৰে টোপনি নগল He telegraphed Rajendra Prasad to come from Bihar with influential friends. তেওঁ বিহাৰৰ পৰা ৰাজেন্দ্ৰ প্ৰসাদ আৰু তেওঁৰ কিছু প্ৰভাৱশালী বন্ধুক আহিবলৈ টেলিগ্ৰাম পঠিয়ালে He sent instruction to the ashram. তেখেতে আশ্ৰমলৈ নিৰ্দেশ পঠিয়ালে He wired a full report to the viceroy. ভাইসৰয়লৈ পূৰ্ব প্ৰতিবেদন পঠিয়ালে টেলিগ্ৰাফ যোগে Morning found the town of Motihari black with peasants. পিছদিনা পুৱা
মতিহাৰী চহৰখন কৃষকেৰে ভৰি পৰিল হাজাৰ হাজাৰ কৃষক আহিছিল দে ডিড নট নো গান্ধীজ ৰেকৰ্ড ইন সাউথ আফ্ৰিকা তেওঁলোকে গান্ধীজীৰ দক্ষিণ আফ্ৰিকাৰ কাহিনী নাজানিছিল কিন্তু they had merely heard that a Mahatma who wanted to help them was in trouble with the authorities তেওঁলোকে কেৱল শুনিছিল এজন মহাত্মা আহিছে যিয়ে আমাক সহায় কৰিব বিচাৰিছে আৰু সেই ব্যক্তিজন এতিয়া বিপদত পৰিছে their spontaneous demonstration in thousands around the courthouse was the beginning of their liberation from fear of the British এই অস্বাভাৱিক বৃহৎ সমাৱেশ আদালতৰ চৌপাশে হাজাৰ হাজাৰ কৃষকৰ সজাগ উপস্থিতি এইটোৱে আছিল ব্ৰিটিছৰ প্ৰতি ভয়ৰ পৰা মুক্তিৰ আৰম্ভণি The officials felt powerless without Gandhi's cooperation চৰকাৰী বিষয়াসকলে গান্ধীজীৰ সহায় অবিহনে নিজকে অসহায় অনুভৱ কৰিছিল ইমানেই কৃষক গোটেই কৈছে যে মতিহাৰীখন গোটেই কলা বৰণৰ দেখিছিল মানে মানুহৰ মূৰবোৰ চুলিবোৰ সব কলা কলা ইমানেই মানুহ উপস্থিত হৈছিল ওপৰৰ পৰা কোনোবাই যদি চাই গোটেইখন কলা বৰণৰ হৈ আছিল আৰু ইমান কৃষকক কেইজনমান চৰকাৰী অফিচাৰে কেনেকৈ চম্ভালিব এটো অসহায় হৈছিল একাৰণে মহাত্মা গান্ধীৰ সহায়ৰ প্ৰয়োজন হৈছিল তেখেতসকলক হি হেল্প দেম ৰেগুলেট দ্য ক্ৰাউড গান্ধীজীয়ে নিজে তেওঁলোকক সহায় কৰিলে ভিৰটো শান্তভাৱে নিয়ন্ত্ৰণ কৰিবলৈ হি ৱাজ পলাইট এণ্ড ফ্ৰেণ্ডলি সদায় নম্ৰ আৰু বন্ধুসুলভ ব্যক্তি আছিল সকলোকে ভাল পাইছিল হি ৱাজ গিভিং দেম কনক্ৰিট প্ৰুফ ডেট দেয়াৰ মাইট hitherto dreaded and unquestioned could be challenged by Indians এইটোৱে তেওঁ স্পষ্টভাৱে প্ৰমাণ কৰি দিলে যে যি শক্তিক এতিয়ালৈকে কোনো প্ৰশ্ন নকৰাকৈ ভয়ে ভয়ে মানি চলি অহা হৈছিল তাকো ভাৰতীয়সকলে প্ৰশ্ন কৰিব পাৰে আৰু প্ৰত্যাহ্বান জনাব পাৰে দ্য গভৰ্ণমেণ্ট ৱাজ বেফল চৰকাৰ সম্পূৰ্ণৰূপে বিভ্ৰান্ত হৈ পৰিছিল দ্য প্ৰচিকিউটৰ ৰিকুৱেষ্টেড দ্য জাজ টু পষ্টপন দ্য ট্ৰায়েল চৰকাৰী উকিলে বিচাৰকক অনুৰোধ জনালে যে তেখেতে যি বিচাৰ কৰি দিব লাগে সেইটো পিছুৱাই দিব লাগে পষ্টপন কৰিব লাগে বুলি এপাৰেণ্টলি দ্য অথৰিটিজ উইচ টু কনচাল্ট দেয়াৰ ছুপিৰিয়ৰ্ছ এই সিদ্ধান্তৰ পৰা বুজা গ'ল চৰকাৰী কৰ্তৃপক্ষই তেওঁলোকৰ ওপৰৰ বিষয়াসকলৰ লগত আলোচনা কৰিবলৈ বিচাৰিছিল গান্ধী প্ৰটেষ্টেড এগেইনষ্ট দ্য ডিলে গান্ধীজীয়ে বিচাৰখন পিছলৈ ঠেলাৰ সিদ্ধান্তত বিৰোধিতা কৰিলে হি ৰেড এ ষ্টেটমেণ্ট প্লিডিং গিল্টি তেওঁ আদালতত দোষী স্বীকাৰ কৰি লিখিত বিবৃতি পঢ়িলে হি ৱাজ ইনভলভ হি টল্ড দ্য কোৰ্ট ইন এ কনফ্লিক্ট অফ ডিউটিজ তেওঁ ক'লে তেওঁ দুটা দায়িত্বৰ মাজত দ্বন্দ্বত ভুগিছিল অন দ্য ওৱান হেণ্ড নট টু ছেট এ বেড এক্সাম্পল এজ এ ল ব্ৰেকাৰ এফালে আছিল আইন ভংগ কৰি বেয়া উদাহৰণ সৃষ্টি নকৰাৰ কথা অন দি আদাৰ হেণ্ড to render the humanitarian and national service for which he had come আৰু আনফালে আছিল যি মানৱীয় আৰু জাতীয় সেৱা কৰিবলৈ তেওঁ আহিছিল হেয়া পূৰণ কৰা his disregarded the order to live not for want of respect for lawful authority but in obedience to the higher law of our beings the voice of conscience তেওঁ ক'লে চম্পাৰণ এৰিবলৈ দিয়া নিৰ্দেশটো মই অমান্য কৰিলো আৰু এই অমান্য কৰাৰ উদ্দেশ্য বা কাৰণ আইনী কৰ্তৃত্বৰ প্ৰতি অসন্মান দেখুৱাবলৈ নহয় বৰঞ্চ আমাৰ যি অভ্যন্তৰীণ উচ্চ নৈতিকতা বোধ অৰ্থাৎ নিজৰ দেশৰ মানুহ আৰু দেশখনৰ বাবে তেখেতে যি দায়িত্ব বা কৰ্তব্য পালন কৰিবৰ কাৰণে আহিছিলে তেখেতৰ বিবেকে সেইটোহে বেছি শুদ্ধ বুলি ভাবিছিল হি আস্ক দ্য পেনাল্টি ডিউ তেওঁ নিজৰ দুখ স্বীকাৰ কৰি মোৰ বাবে যি দণ্ড নিৰ্ধাৰিত অনুগ্ৰহ কৰি সেয়া দিয়ক বুলি ক'লে দ্য মেজিষ্ট্ৰেট এনাউন্সড ডেট হি উড প্ৰনাউন্স চেণ্টেন্স আফটাৰ এ 2-hour ৰেচেছ and asked Gandhi to furnish bail for those 120 minutes. এইখিনিতে আমি এটা কথা জানিব লাগিব আদালতত যেতিয়া এটা গোচৰ বিচাৰাধীন হৈ থাকে তেতিয়া অভিযুক্তজনৰ ওপৰত কিছু বাধা আৰোপ কৰা হয় যেনে সেই ব্যক্তিজন সেই ঠাই এৰি বা দেশ এৰি ক'তো যাব নোৱাৰিব আৰু এই কথাবোৰ মানি ল'ম বুলি এখন কাগজত সহি কৰি দিয়ে ইয়াকে বেল বুলি কোৱা হয় যেহেতু গান্ধীৰ বিচাৰ সম্পূৰ্ণ হোৱা নাছিল সেয়েহে তেখেতেও যাতে আদালতৰ লগত সম্পূৰ্ণ সহযোগ কৰে সেই বুলি বেল ল'বলৈ ন্যায়াধীশজনে আদেশ দিছিল কাৰণ গান্ধীজীৰ যিটো বিষয় আছিল যিটো বিষয়ত তেখেতক মাতি পঠিয়াইছিল তাৰ বিচাৰ 2 ঘণ্টাৰ পাছতহে হ'ব কৈছিলে গান্ধী ৰিফিউজড কিন্তু গান্ধীয়ে জামিন ল'বলৈ অস্বীকাৰ কৰিলে বেল মানে হৈছে জামিন লোৱা দেই দ্য জাজ ৰিলিজ হিম উইদাউট বেল তাৰ পাছতো বিচাৰকে গান্ধীজীক জামিন নোহোৱাকৈ মুক্তি দিয়ে when the court reconvened the judge said he would not deliver the judgment for several days আদালত যেতিয়া পুনৰ আৰম্ভ হ'ল বিচাৰকে ক'লে তেখেতে কেইদিনমানলৈকে জাজমেণ্ট দিব নোৱাৰিব meanwhile he allowed Gandhi to remain at liberty ইফালে তেওঁ গান্ধীজীক স্বতন্ত্ৰভাৱে থাকিবলৈ অনুমতি দিলে ৰাজেন্দ্ৰ প্ৰসাদ ব্ৰিজ কিশোৰ বাবু মৌলানা মজহুল হক
and several other prominent lawyers had arrived from Bihar. এই সময়তে বিহাৰৰ পৰা ৰাজেন্দ্ৰ প্ৰসাদ, louis কিশোৰ বাবু, মৌলানা মাজহাৰুল হক আৰু বহুতো বিশিষ্ট উকিল মতিহাৰীলৈ আহি উপস্থিত হ'ল। They conferred with Gandhi. তেওঁলোকে গান্ধীজীৰ সৈতে আলোচনা কৰিলে। What would they do if he was sentenced to prison? Gandhi asked. গান্ধীজীয়ে তেওঁলোকক সুধিলে, যদি মোক কাৰাগাৰত পঠোৱা হ'ল হয় তেন্তে আপোনালোকে কি কৰিল হয়? Why? The senior lawyer replied. They had come to advise and help him. If he went to jail, there would be nobody to advise and they would go home. এজন জ্যেষ্ঠ উকিলে উত্তৰ দিলে, আমাৰ অহাৰ উদ্দেশ্য আছিল আপোনাক পৰামৰ্শ আৰু সহায় কৰা। আপুনি যদি কাৰাগাৰলৈ যায় তেনেহ'লে আমি কাক পৰামৰ্শ দিম? সেয়ে আমিও ঘূৰি গ'লো হয়। What about the injustice to the sharecroppers? Gandhi demanded. গান্ধীজীয়ে তেতিয়া তেখেতক প্ৰশ্ন কৰিলে, তেতিয়া এই আধিয়াৰ কৃষকৰ ওপৰত হোৱা অন্যায়ৰ কি হ'ব? The lawyers withdrew to consult. এই প্ৰশ্নত উকিলসকলে আঁতৰি গৈ আলোচনাত বহিল। ৰাজেন্দ্ৰ প্ৰসাদ has recorded the upshot of their consultations. ৰাজেন্দ্ৰ প্ৰসাদে এই আলোচনাৰ ফলাফলৰ বিষয়ে লিখি গৈছে। They thought amongst themselves that Gandhi was totally a stranger and yet he was prepared to go to prison for the sake of the peasants. তেওঁলোকে ভাবিলে, গান্ধী যিজন এজন অন্য ঠাইৰ মানুহ, তেওঁ ইমান পৰ্যন্ত আগবাঢ়িছে যে কৃষকৰ বাবে কাৰাগাৰলৈ যাবলৈও তেখেত সাজু। If they, on the other hand, being not only residents of the adjoining district but also those who claim to have served these peasants, should go home, it would be shameless desertion. তেতিয়া তেওঁলোকে নিজকে প্ৰশ্ন কৰিছে, আৰু আমি যিসকলে এই অঞ্চলতে বাস কৰি আহিছোঁ আৰু সদায় কৈ আহিছোঁ যে কৃষকৰ সেৱা কৰি আহিছোঁ, যদি আমি পিছ হুহুকি যাওঁ তেন্তে এইটো হ'ব অত্যন্ত লজ্জাজনক পৰিত্যাগ। They accordingly went back to Gandhi and told him they were ready to follow him into jail. তাৰপিছত উকিলসকলে গান্ধীজীৰ ওচৰলৈ উভতি আহি ক'লে, আমিও আপোনাৰ সৈতে কাৰাগাৰলৈ যাবলৈ সাজু আছোঁ। The battle of Champaran is won, he exclaimed. গান্ধীজীয়ে তেতিয়া মনত বহুত আনন্দ লাভ কৰিছে। তেখেতে কৈছে যে এই যিখন চম্পাৰণৰ যুদ্ধ আমি ইয়াত জিকিলো আৰু। Then he took a piece of paper and divided the group into pairs and put down the order in which each pair was to court arrest. তাৰ পিছতে তেওঁ এখন কাগজ উলিয়াই সকলো উকিলক দুজনকৈ ভাগ কৰি দিলে আৰু কোন কেতিয়া আটক হ'বলৈ আগবাঢ়িব লাগিব সেই অনুক্ৰমত নাম লিখি দিলে। Several days later, Gandhi received a written communication from the magistrate informing him that the lieutenant governor of the province had ordered the case to be dropped. কেইদিনমানৰ পাছত গান্ধীজীয়ে বিচাৰকৰ পৰা লিখিত ৰূপত এখন বাৰ্তা লাভ কৰিলে। তাত জনোৱা হৈছিল প্ৰদেশৰ লেফটেনেণ্ট গভৰ্ণৰ নিৰ্দেশ অনুসৰি গান্ধীৰ বিৰুদ্ধে থকা গোচৰটো বাতিল কৰা হৈছে। Civil disobedience had triumphed, the first time in modern India. এই ঘটনাটোৰ প্ৰতিপন্ন কৰিলে যে চিভিল ডিছঅবিডিয়েন্স আন্দোলন অৰ্থাৎ অসহযোগ আন্দোলনত তেওঁলোকে বিজয় লাভ কৰিছে। আধুনিক ভাৰতত এইটো আছিল এই ধৰণৰ প্ৰথম সফলতা। Gandhi and the lawyers now proceeded to conduct a far-flung inquiry into the grievance of the farmers. গান্ধীজী আৰু উকিলসকলে এতিয়া আগবাঢ়ি চম্পাৰণ অঞ্চল জুৰি এক বিস্তৃত তদন্ত আৰম্ভ কৰিলে। তেওঁলোকৰ উদ্দেশ্য আছিল কৃষকসকলৰ দুৰ্গতিৰ যিবোৰ কাৰণ সেই কাৰণবোৰ গভীৰভাৱে বুজি উঠা। Depositions by about 10,000 peasants were written down and notes made on the other evidence. Documents were collected. প্ৰায় 10,000 কৃষকৰ সাক্ষ্য লিখি লোৱা হ'ল, অন্যান্য প্ৰমাণৰ ওপৰত টোকা বন্ধা হ'ল আৰু প্ৰয়োজনীয় নথিপত্ৰসমূহ সংগ্ৰহ কৰা হ'ল। Whole area throbbed with the activity of the investigators and the vehement protest of the landlords. চম্পাৰণৰ সমগ্ৰ অঞ্চল তদন্তৰ কাৰ্যকলাপেৰে কঁপি উঠিল আৰু তাৰ লগে লগে জমিদাৰসকলৰ তীব্ৰ প্ৰতিবাদো চলি থাকিল। In June, Gandhi was summoned to Sir Edward Gate, the Lieutenant Governor. জুন মাহত গান্ধীজীক লেফটেনেণ্ট গভৰ্ণৰ Sir Edward Gate সাক্ষাতৰ বাবে মাতি পঠালে। Before he went, he met leading associates and again laid detailed plans for civil disobedience if he should not return. তেওঁ যোৱাৰ আগতে নিজৰ অন্যতম সহকৰ্মীসকলৰ লগত দেখা কৰি ক'লে, যদি মই ঘূৰি নাহোঁ তেন্তে পুনৰ চিভিল ডিছঅবিডিয়েন্স অৰ্থাৎ অসহযোগ আন্দোলন আৰম্ভ কৰিব লাগিব। Gandhi had 4 protected interviews with the Lieutenant Governor, who, as a result, appointed an official commission of inquiry into the Indigo sharecroppers situation. এই মৰ্মে ছাৰ এডৱাৰ্ড গেটৰ সৈতে গান্ধীজীৰ 4টাকৈ দীঘল সাক্ষাৎ হ'ল। এই সাক্ষাৎসমূহৰ ফলস্বৰূপে নীলখেতিৰ যিসকল আধিয়াৰ কৃষক আছিলে
কৃষকসকলৰ অৱস্থাৰ ওপৰত এখন চৰকাৰী অনুসন্ধান আয়োগ গঠন কৰা হ'ল। কমিশ্যন কনচিষ্টেড অফ লেণ্ডলৰ্ডছ, গভৰ্ণমেণ্ট অফিচিয়েলছ এণ্ড গান্ধী এজ দ্য চ'ল ৰিপ্ৰেজেণ্টেটিভ অফ দ্য পেজেণ্টছ। এই আয়োগত কমিশ্যন মানে আয়োগ, জমিদাৰ, চৰকাৰী বিষয়া আৰু একমাত্ৰ কৃষকসকলৰ প্ৰতিনিধি হিচাপে গান্ধীজী আছিল। Gandhi remained in Champaran for an initial uninterrupted period of 7 months and then again for several shorter visits. গান্ধীজী চম্পাৰণত প্ৰথমবাৰৰ বাবে 7 মাহ অবিৰতভাৱে আছিল, পিছত কিছু সময়ৰ বাবে আকৌ বহুবাৰ ঘূৰি আহিছিল। The visit, undertaken casually on the entreaty of an unlettered peasant in the expectation that it would last a few days, occupied almost a year of Gandhi's life. এজন অশিক্ষিত কৃষকৰ অনুৰোধত আৰম্ভ কৰা এই যাত্ৰা, যাক তেওঁ মাত্ৰ কিছুদিনৰ কথা বুলি ভাবিছিল, সেই চম্পাৰণ যাত্ৰাই প্ৰায় এটা বছৰলৈ গান্ধীজীৰ জীৱনৰ অংশ হৈ পৰিছিল। দ্য অফিচিয়েল ইনকুৱাৰী এছেম্বল এ ক্ৰাছিং মাউণ্টেইন অফ এভিডেন্স এগেইনষ্ট দ্য বিগ প্লাণ্টাৰ্ছ এণ্ড হুৱেন দে চ দিছ দে এগ্ৰিড ইন প্ৰিন্সিপল টু মেক ৰিফাণ্ডছ টু দ্য পেজেণ্টছ। চৰকাৰী অনুসন্ধান আয়োগে ডাঙৰ জমিদাৰসকলৰ বিৰুদ্ধে ধ্বংসাত্মক প্ৰমাণ সংগ্ৰহ কৰিলে। এইবোৰ প্ৰমাণ চাই জমিদাৰসকলে কৃষকসকলক টকা উভতাই দিয়াৰ সিদ্ধান্ত ল'লে। বাট হাউ মাষ্ট উই পে, দে আস্ক গান্ধী। তেওঁলোকে গান্ধীজীক সুধিলে, আমি কৃষকসকলক কিমান টকা উভতাই দিব লাগিব। They thought he would demand repayment in full of the money which they had illegally and deceitfully extorted from the sharecroppers. জমিদাৰসকলে ভাবিছিল তেওঁলোকে যি ধন অবৈধভাৱে আৰু ঠগি আধিয়াৰ কৃষকৰ পৰা আদায় কৰিছিল, গান্ধীজীয়ে তাৰ 100% ধন উভতাই দিয়াৰ দাবী কৰিব। He asked only 50%, কিন্তু গান্ধীজীয়ে কেৱল 50% উভতাই দিয়াৰ দাবী কৰিছিল। There he seemed adamant, writes Reverend J.Z. Hodge, a British missionary in Champaran who observed the entire episode at close range. চম্পাৰণৰ এগৰাকী ব্ৰিটিছ মিছনেৰী ৰেভাৰেণ্ড J.Z. Hodge, যিয়ে এই সমগ্ৰ ঘটনাক ওচৰৰ পৰা লক্ষ্য কৰিছিল, তেখেতে লিখিছে, এই সিদ্ধান্তত গান্ধীজী অত্যন্ত দৃঢ় আছিল। থিংকিং প্ৰবেবলি that he would not give way, the representative of the planters offered to refund to the extent of 25%, and to his amazement, Mr. Gandhi took him at his word, thus breaking the deadlock. এই ভাবি যে গান্ধীজীয়ে হয়তো একেবাৰে নামানিব, জামিদাৰসকলৰ প্ৰতিনিধিয়ে 25% উভতাই দিয়াৰ প্ৰস্তাৱ দিলে। অবিশ্বাস্যভাৱে গান্ধীজীয়ে সেই প্ৰস্তাৱ মানি ল'লে। এইদৰে দুই পক্ষৰ মাজৰ অচল অৱস্থাৰ সমাধা হ'ল। This settlement was adopted unanimously by the commission. এই মীমাংসাটো আয়োগৰ দ্বাৰা একমতে গ্ৰহণ কৰা হ'ল। গান্ধী explained that the amount of the refund was less important than the fact that the landlords had been obliged to surrender part of the money and with it part of their prestige. গান্ধীজীয়ে সকলোকে বুজাই দিলে যে টকাৰ পৰিমাণতকৈ বেছি গুৰুত্বপূৰ্ণ আছিল জমিদাৰসকলে যে অলপ টকা উভতাবলৈ বাধ্য হ'ল আৰু তাৰ লগে লগে তেওঁলোকৰ গৰিমাৰো যে কিছু অংশ হেৰুৱালে, সেইটোহে আটাইতকৈ ডাঙৰ কথা। Therefore, as far as the peasants were concerned, the planters had behaved as lords above the law. Now the peasants saw that he had right and defenders. He learned courage. কৃষকৰ দৃষ্টিকোণৰ পৰা চাবলৈ গ'লে ইয়াৰ আগলৈকে জমিদাৰসকলে আইনৰো ওপৰত থকা ৰজাৰ দৰে ব্যৱহাৰ কৰিছিল, কিন্তু এতিয়া কৃষকে বুজি পালে যে তেওঁলোকৰো অধিকাৰ আছে আৰু সেই অধিকাৰৰ বাবে ৰক্ষা কৰোতা আছে। তেওঁলোকে সাহসৰ কথা শিকিছে। সাহস কি সেয়া জানিছে। কিন্তু তোমালোকে মন দিবা, ইয়াতে হি বুলি প্ৰনাউনটো ইউজ কৰিছে। ইয়াত হি মানে কেৱল মাত্ৰ এজন ব্যক্তিৰ কথা কোৱা নাই, ইয়াতে হি মানে সমগ্ৰ শ্বেয়াৰ ক্ৰপাৰ্ছখিনিৰ কথা কৈছে, পেজেণ্টছখিনিৰ কথা কৈছে। Events justified Gandhi's position. Within a few years, the British planters abandoned their estates, which reverted to the peasants. ঘটনাবোৰে গান্ধীজীৰ দৃষ্টিভংগীৰ সঠিকতা প্ৰতিপন্ন কৰিলে। কেইবছৰমানৰ ভিতৰতে ব্ৰিটিছ জমিদাৰসকলে নিজৰ সম্পত্তি এৰি দিলে আৰু সেই সম্পত্তিসমূহ কৃষকৰ হাতলৈ ঘূৰি গ'ল। ইণ্ডিগো শ্বেয়াৰ ক্ৰপিং ডিছএপিয়াৰ্ড। নীল খেতিৰ আধি প্ৰথা চম্পাৰণৰ পৰা সম্পূৰ্ণভাৱে লোপ হৈ গ'ল। গান্ধী নেভাৰ কণ্টেণ্টেড হিমছেল্ফ উইথ লাৰ্জ পলিটিকেল অৰ ইকনমিক চলিউশ্যন। গান্ধীজীয়ে কেতিয়াও কেৱল ৰাজনৈতিক বা অৰ্থনৈতিক সমাধানতেই সন্তুষ্ট হোৱা নাছিল। He saw the cultural and social backwardness in the Champaran villages and wanted to do something about it immediately. তেওঁ চম্পাৰণৰ গাঁওবোৰ যে সাংস্কৃতিক আৰু সামাজিকভাৱে পিছ পৰি আছে, সেই কথা গভীৰভাৱে লক্ষ্য কৰিছিল আৰু সেই ক্ষেত্ৰত তৎকালীন কাৰ্য হিচাপে কিবা কৰিব বিচাৰিছিল।
He appealed for teachers. তেওঁ শিক্ষকৰ বাবে আহ্বান জনালে। Mahadev Desai and Narhari Parikh, two young men who had just joined Gandhi as disciples, and their wives volunteered for the work. Mahadev Desai আৰু Narhari Parikh দুজনকৈ যুৱক যিকেইজনে কিছুদিনৰ আগতেহে গান্ধীজীৰ শিষ্য হিচাপে যোগ দিছিল, তেওঁলোকে নিজৰ পত্নীসহ আগবাঢ়ি আহিল। Several more came from Bombay, Pune, and other distant parts of the land. বম্বে, পুনা আৰু দেশৰ আন বহু দূৰ দূৰণিৰ স্থানৰ পৰা আন বহুতো স্বেচ্ছাসেৱক আহি যোগ দিলে। দেৱদাস, গান্ধীজ youngest son, arrived from the ashram and so did Mrs. Gandhi. পুত্ৰ দেৱদাস আৰু পত্নী কস্তুৰবা গান্ধীয়েও আশ্ৰমৰ পৰা আহি সেৱাত যোগ দিলে। Primary schools were open in 6 villages. চম্পাৰণৰ 6খন গাঁৱত প্ৰাথমিক বিদ্যালয় খোলা হ'ল। কস্তুৰবাই taught the ashram rules on personal cleanliness and community sanitation. কস্তুৰবাই গাঁওবাসীক ব্যক্তিগত পৰিচ্ছন্নতা সামাজিক ভিত্তিক স্বাস্থ্য ব্যৱস্থাৰ পাঠ দিছিল। অৰ্থাৎ কেনেকৈ ব্যক্তিগতভাৱে চাফ-চিকুণ হৈ থাকিব লাগে আৰু সমাজত কেনেকৈ চাফ-চিকুণতা বজাই ৰাখিব লাগে এই সকলোবোৰ কস্তুৰবাই গাঁৱত শিকাইছিল। Health conditions were miserable. Gandhi got a doctor to volunteer his service for 6 months. চম্পাৰণৰ স্বাস্থ্যৰ অৱস্থা অতি শোচনীয় আছিল। গান্ধীজীয়ে এজন চিকিৎসকক 6 মাহলৈ স্বেচ্ছাসেৱক হিচাপে কাম কৰিবলৈ অনুৰোধ জনালে আৰু তেওঁ সন্মতি দিলে। 3 medicines were available: castor oil, quinine and sulfur ointment. তেতিয়া মাত্ৰ 3 ধৰণৰ ঔষধহে উপলব্ধ আছিল: castor oil, quinine আৰু সালফাৰৰ মলম। Anybody who showed a coated tongue was given a dose of castor oil. অৰ্থাৎ যিজনৰ জিভাত বগা চামনি পৰিছিল তেওঁ কেষ্টৰৰ তেল দিয়া হৈছিল। Anybody with malaria fever received quinine plus castor oil. জ্বৰৰ লগত মেলেৰিয়া হোৱা ৰোগীক কুইনাইন আৰু কেষ্টৰ তেল দিয়া হৈছিল। Anybody with skin eruptions received ointment plus castor oil. ছালৰ ৰোগ থকা লোকক সালফাৰ মলম আৰু কেষ্টৰ তেল দিয়া হৈছিল। Gandhi noticed the filthy state of women's clothes. He asked Kasturbai to talk to them about it. গান্ধীজীয়ে লক্ষ্য কৰিছিল আৰু যিসকল মহিলা আছিল তেওঁলোকৰ কাপোৰৰ অৱস্থা অতি অস্বাস্থ্যকৰ আছিল। তেওঁ কস্তুৰবাইক ক'লে এই বিষয়ে গাঁৱৰ মহিলাসকলৰ লগত তুমিয়ে কথা পাতা বুলি। One woman took Kasturbai into her hut and said, "Look, there is no box or cupboard here for clothes. Sari I am wearing is the only one I have." এগৰাকী মহিলাই কস্তুৰবাইক নিজৰ জুপুৰিলৈ লৈ গ'ল আৰু ক'লে, চাওক, ইয়াত কাপোৰ ৰাখিবলৈ কোনো বাকচ বা আলমাৰি নাই। মই যিখন শাৰী পিন্ধি আছোঁ সেইখনেই মোৰ একমাত্ৰ কাপোৰ। During his long stay in Champaran, Gandhi kept a long distance watch on the ashram. চম্পাৰণত দীঘলীয়া সময় থাকোঁতে গান্ধীজীয়ে নিজৰ আশ্ৰমৰ ওপৰতো চকু ৰাখি আছিল। এতিয়া চকু ৰাখি আছিল মানে আহি চাই থকা নাছিল। তেখেতে জানিছিল যে আশ্ৰমৰ অৱস্থা কেনেকুৱা হৈ আছিল, সেইবোৰ টেলিগ্ৰাম কৰি কৰি তেখেতে খবৰ লৈ আছিল। He sent regular instruction by mail and asked for financial accounts. তেওঁ নিয়মিতভাৱে চিঠিৰে নিৰ্দেশনা পঠিয়াইছিল আৰু আৰ্থিক হিচাপ পত্ৰ ৰাখিছিল। Once he wrote to the residents that it was time to fill in the old latrine trenches and dig new ones. Otherwise, the old ones would begin to smell bad. এবাৰ তেওঁ আশ্ৰমবাসীক লিখিছিল পুৰণি শৌচালয়ৰ গাঁতবোৰ বৰ্তমান বন্ধ কৰি নতুন গাঁত খন্দাৰ কথা, নহ'লে গোন্ধ ওলাব বা অসুবিধা হ'ব পাৰে। The Champaran episode was a turning point in Gandhi's life. চম্পাৰণৰ এই ঘটনাই গান্ধীজীৰ জীৱনত এক নতুন পথ আনি দিলে। What I did, he explained, was a very ordinary thing. I declared that the British could not order me about in my own country. তেওঁ নিজে কৈছিল, মই যি কৰিলোঁ সেয়া খুব সাধাৰণ এটা কাম কৰিলোঁ। মই কেৱল এই কথা ঘোষণা কৰিলোঁ, ব্ৰিটিছসকলে মোৰ নিজ দেশত মোক আদেশ দিব নোৱাৰে। But Champaran did not begin as an act of defiance. It grew out of an attempt to alleviate the distress of large numbers of poor peasants. কিন্তু চম্পাৰণৰ আন্দোলন কিবা অমান্য কৰাৰ কাৰ্য হিচাপে আৰম্ভ হোৱা নাছিল। ই আৰম্ভ হৈছিল অসংখ্য দুৰ্দশাগ্ৰস্ত কৃষকৰ সহায়ৰ চেষ্টা হিচাপে। This was the typical Gandhi pattern. His politics were intertwined with the practical day-to-day problems of the millions. এইটো আছিল গান্ধীজীৰ স্বাভাৱিক ধৰণ। তেওঁৰ ৰাজনীতি সদায় লাখ লাখ সাধাৰণ মানুহৰ দৈনন্দিন সমস্যাৰ সৈতে জড়িত আছিল। His was not a loyalty to abstractions. It was a loyalty to living human beings. তেওঁৰ আনুগত্য কোনো মতবাদৰ প্ৰতি নহয়, তেওঁৰ আনুগত্য আছিল মানৱতাৰ প্ৰতি, জীৱন্ত মানুহৰ প্ৰতি। Everything Gandhi did, moreover, he tried to mold a new free Indian who could stand on his own feet and thus make India free. যি কাম গান্ধীজীয়ে কৰিলে সেই সকলোতে তেওঁ চেষ্টা কৰিছিল
এজন নতুন স্বাধীন ভাৰতীয় গঢ়ি তোলাৰ যিয়ে নিজৰ ভৰিত থিয় দিব পাৰে আৰু সেইদৰে ভাৰতকো স্বাধীন কৰি তুলিব পাৰে Early in the Champaran action Charles Freer Andrews the English pacifist who had become a devoted follower of the Mahatma came to bid Gandhi farewell before going on a tour of duty to the Fiji Islands Champaran আন্দোলনৰ আৰম্ভণিৰ সময়তে চাৰ্লছ ফিয়াৰ এন্ড্ৰিউ এজন ইংৰাজ অহিংসবাদী যিয়ে মহাত্মা গান্ধীৰ একনিষ্ঠ শিষ্য হৈছিল তেওঁ ফিজি দ্বীপলৈ কাৰ্যবাহিতাৰ বাবে যোৱাৰ আগতে গান্ধীজীক বিদায় দিবলৈ আহিছিল Gandhi's lawyer friends thought it would be a good idea for Andrews to stay in Champaran and help them গান্ধীজীৰ উকিল বন্ধুসমূহে ভাবিলে এন্ড্ৰিউছ যদি চম্পাৰণত থাকি সহায় কৰে তেন্তে হেয়া ভাল হ'ব Andrews was willing if Gandhi agreed So Andrew ভাবিছিলে যে গান্ধীজীয়ে যদি কেনেবাকে এই কথাত সমৰ্থন কৰে তেতিয়া মই থাকি যাম But Gandhi was vehemently opposed. He said, "You think that in this unequal fight it would be helpful if we have an Englishman on our side." কিন্তু গান্ধীজীয়ে উগ্ৰভাৱে বিৰোধিতা কৰি ক'লে তোমালোকে ভাবিছা এই অসমান যুঁজখনত যদি এজন ইংৰাজ আমাৰ পক্ষে থাকে তেন্তে আমাৰ সহায় হ'ব This shows the weakness of our heart. তেতিয়া মহাত্মা গান্ধীয়ে তেওঁলোকক বুজাই পেলাই ক'লে যে এইটোৱে তোমালোকৰ মনৰ দুৰ্বলতা দেখুৱায় The cause is just and you must rely upon yourselves to win the battle. এই আন্দোলনৰ কাৰণ ন্যায়সংগত জাস্ট মানে ন্যায়সংগত বুজাইছে ইয়াতে হেয়া জিকিবলৈ তোমালোকে নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব You should not seek a prop in Mr. Andrews because he happens to be an Englishman. Andrews সাহেবৰ পৰা কেৱল ইংৰাজ কাৰণেই তেওঁৰ পৰা সহায় লোৱাটো উচিত নহ'ব He had read our minds correctly, Rajendra Prasad comments, and we had no reply. Gandhi in this way taught us a lesson in self-reliance. তেওঁ আমাৰ মন পঢ়ি পেলাইছিল একেবাৰে সঠিকভাৱে ৰাজেন্দ্ৰ প্ৰসাদে তেওঁৰ মন্তব্যত কৈছিল আমাৰ কোনো উত্তৰ নাছিল গান্ধীজীয়ে সেইদিনা আমাক সকলোকে আত্মনিৰ্ভৰশীলতাৰ পাঠ শিকাই থৈ গ'ল self-reliance, Indian independence, and help to sharecroppers were all bound together. এই আত্মনিৰ্ভৰশীলতা ভাৰতৰ স্বাধীনতা আৰু আধিয়াৰ কৃষকসকলৰ সহায় এই সকলোবোৰ একেডাল সূতাৰে গাঁঠি থোৱা আছে অৰ্থাৎ আমি শিকিছিলো যে এই সকলোবোৰ ইটো আনটোৰ লগত সংযুক্ত হৈ আছে So students, this was the ending of our chapter. I hope you understood and I will upload the question answers of this chapter in a different video. So keep watching and keep learning. Bye bye for today. Meet you in the next lesson.